দাদা আছে নে? দাদা ও নমস্কার ও মাইনি জানি হ্যাপি ন্যাশনাল ডটার্স ডে আপনার সকলে হ্যাপি ন্যাশনাল ডটার্স ডে থাকিল আপনালোক সকলোই হ্যাপি ন্যাশনাল ডটার্স ডে থাকিল দেই আজি 25 সেপ্টেম্বর ন্যাশনাল বৌ প্রথমতে অলপ হেৰি ধূপ জ্বলাই লওঁ হয় তাতে হেৰি কৰোগে নহয় তালৈকে আপুনি আহক Hello. দাদা আহিলো দেই নহয় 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 মই আপোনাৰ কষ্ট হ'ব বুলিয়ে মই আপোনাৰ মই বোলো নিজে ওলাবহি নহয় আহক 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 হয় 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 নমস্কাৰ দেই হয় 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 আজি আপোনালৈ বহুতো হ্যাপি ডটার্স ডে থাকিল আজি ন্যাশনাল ডটার্স ডে আমার সকলো যিমান আমার পৃথিবীর ডটার্স আছে সকলো প্রাউড ফাদারলৈ আমার ফালৰপৰা হ্যাপি ডটার্স ডে থাকিল আজি বৰ ভাল দিনটোত মই আহিলো হয় এখানে চাকি গছি আমি ধূপ জ্বলাওঁ আহক দাদা হয় হয় বহুত যাওঁ ভিতৰলৈ হয় দাদাই আনিলে ইয়াতে লাইট নাই নহয় বৌ চাওঁচোন লাইট আছে কাৰেণ্ট নাই হয় হয় আমি ল'ৰা কেইটামান মাতিছিলো হয় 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 আপোনালোকে ধূপ অলপ জ্বলাই দিয়ক আজি হেপি ডটার্স ডে হয় নহয় আমি নৈবেদ্য খিনি উলিয়াই হয় আমি মন্দিৰতে হেৰি কৰি লওঁ তাৰপাছত ইয়াত ইয়াত জ্বলাই দিওঁ প্ৰথমতে আৰু দুডাল দিব নেকি আপুনি জ্বলাব নে মই জ্বলাই দিম মই ভাওনা দিছো চব আজি চব গধূলি পাই যাবহি হয় মই গোটেইখিনি যোগাৰ কৰিলো
নন্দিতা তুমি যতে আছা হাঁহি থাকা সুখেৰে থাকা শান্তিত থাকা আমাক বহুত শক্তি দিয়া যাতে আমি তোমাক সদায় এনেদৰে প্ৰতিটো দিনত তোমাক মনত পেলাবৰ বাবে তোমাৰ সকলো গুণৰাজি আমি প্ৰচাৰ কৰিবৰ বাবে যেন আমি শক্তি পাওঁ হয় বৌ লগাই দিয়ক দুটা লগাই দিয়ক আপোনাক দাদা আহক আপোনাৰ ফটো এখন লওঁ দাদাবৌ আপোনালোকে সোঁফালে যাওক আপুনি এগৰাকী বৌ আহক ফটো এখন লওঁ বৌ আৰু ওচৰলৈ আহিব নেকি হয় আপোনালোক লৈ সকলোলৈ সকলো পৃথিৱীৰ সকলো প্ৰাউড আপোনালোকৰ দৰে প্ৰাউড মানে মা দেউতাকলৈ আজি মেক মেজিকৰ ফালৰ পৰা আমি হেপী নেশ্যনেল ডটাৰ্ছ ডে বহুতো শুভেচ্ছা আৰু বহুতো হিয়া ভৰা উলগ যাচিছোঁ আপোনালোক প্ৰাউডেষ্ট ফাদাৰ হয় পৃথিৱীৰ আপোনালোকৰ দৰে পিতৃ মাতৃ পৃথিৱীৰ আটাইতকৈ প্ৰাউডেষ্ট পিতৃ মাতৃ হয় আপুনি এই পৃথিৱীত নন্দিতাৰ দৰে এগৰাকী টেলেণ্টেড ছুপাৰ টেলেণ্টেড আপুনি এগৰাকী জীয়াৰী আমাক উপহাৰ হিচাপে দিলে তাৰ বাবে তাকে আমি প্ৰভু ভগৱন্তৰ বাহিৰে এইখিনি আৰু কোনো আমি কৰিব পৰা নাই আমি শতকোটিবাৰ সেই প্ৰভু ভগৱন্তৰ নেদেখাজনক প্ৰণাম জনাইছোঁ আৰু যাতে আমাৰ মনত হৃদয়ত অহংভাৱ ননাই যাতে সমিল মিলে সকলো আমাক কৰ্মখিনি আগুৱাই যাবলৈ তেখেতে আমাক শক্তি দিয়ক তাকে আমি প্ৰভু ভগৱন্তৰ ওচৰত মনা জনাইছোঁ আৰু লগতে আপোনাকো আমি মোৰ খুব ভাল লাগিছে আজি এই পবিত্ৰ দিনটোত মই আহি আকৌ আপোনালোকৰ এই পবিত্ৰ ঘৰটোত মই আহিব পাৰিলোঁ মোক ভগৱন্তই দিয়া শক্তিৰ বাবে তেখেতসকললৈ বহুত ধন্যবাদ জনাইছোঁ ভগৱন্তৰ কৃপাতহে আহি বাসুদেৱ থানৰ তেখেতসকলৰ কৃপাতহে আহি পালোহি ভালক্ষলে আহি পালোহি আৰু আজিৰ পৰা আমি তেখেতৰ সকলো গুণৰাজি প্ৰচাৰ দিনে ৰাতিয়ে প্ৰচাৰ কৰিম আজিৰ পৰা ইতিমধ্যে আমি কাম আৰম্ভ কৰিলোৱেই 1 তাৰিখৰ পৰা 1 ছেপ্টেম্বৰৰ পৰা কিন্তু এতিয়া পূৰ্ণোদ্যমে আমি কম্পিউটাৰ ইনষ্টিটিউট এখনত আমি তেওঁৰ নামত উৎসৰ্গা কৰিম সকলো ছাত্ৰ ছাত্ৰীয়ে যাতে বিশেষকৈ লখিমপুৰ ডিষ্ট্ৰিক্টৰ সকলো ছাত্ৰ ছাত্ৰীয়ে যাতে বিনামূলীয়াকৈ কম্পিউটাৰ শিকিব পাৰে নন্দিতা শইকীয়াৰ পবিত্ৰ সোঁৱৰণত সেয়ে আজি আমি সেইটো ঘোষণা কৰিলোঁ আপোনাক আমিও আপোনালৈ ধন্যবাদ জনালোঁ এই আজি তেওঁ এমাহ সম্পূৰ্ণ হৈছে আৰু সেই মুহূৰ্তত যে আপোনাক আমি আমাৰ গৃহত পদধূলা পালোঁ আমি নথৈ আনন্দিত হ'লোঁ আৰু আজি তেওঁৰ এমহীয়া কৰ্মভাগী সুচাৰুৰূপে আগবঢ়াই যাবলৈ সকলোখিনি দিহা পৰামৰ্শ আৰু চিত্ৰাংকন বহুত বহুত ভাল লাগিল দাদা শুনি পেলাই এতিয়া আমি তেন্তে আৰম্ভ কৰোঁ দাদা হয় বহুত বৌ হয় হয় আপোনালোক এতিয়া আলহীও আহিছে হয় আপোনালোকে আপোনালোকৰ কাম আৰু হেৰি কৰি যাওক কণ্টিনিউ কৰি যাওক দেই বহুত ধন্যবাদ হয়